Kuria Subatri Mazolo. David Ruga Cartona prostitute Hompuna Corisa Rajovaki, Kailo Hostibidi, Protestakora, about Drugoti Rakini, David Ruga, Hompuna Hotisa, Toktunia, or Somok, Sustikari Mondo Polocote, Brihot Brihot Road, Sodike, Homa Harkotise, Nana Rongi, Alukoja. Covid Poristi Passot, Moha, Ulo Malore, Rajon, Kora Protom to Drugochobor, Aramborno, Nustanot, Sesta, Kunukurti Corana, Rajovaki. মূল্য বৃদ্ধি মাজতো মণ্ডপৰ নামত লাখ লাখ টকা খৰচ কৰিছে পূজা কমিটিসমূহে দেৱী দুৰ্গাক পূজিবলৈ উদগ্ৰীব হৈ পৰা দেখা গৈছে ৰাজ্যবাসীক বিভিন্ন ঠাই পূজা পৰিবেক আমি আপোনালোকক দেখুৱাইছো ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ কৰি চলিছে আটকধুনীয়াক সজাই টুৰা সজাই পৰাই তোলা হৈছে মণ্ডপসমূহ আমি বিভিন্ন ঠাই পৰিবেক দেখুৱাই আছো আমি যাব বিচাৰিছো আমাৰ সাংবাদিক মৌসুমী ওচৰলৈ মৌসুমী আপোনাৰ ওচৰলৈ আহিছো আপুনি বৰ্তমান কত উপস্থিত আছে আৰু কোনখন পূজা প্ৰস্তুতি দেখুৱাব হয় প্ৰিয়ংকা কাইলৈৰ পৰা যেতিয়া দুৰ্গোৎসৱ আৰম্ভ হ'ব আৰু প্ৰস্তুতি দীৰ্ঘদিনীয়া যি এক প্ৰস্তুতি সেই প্ৰস্তুতিৰ শেষ হৈছে বুলি ক'ব পাৰি আৰু বিশেষকৈ পূজা বুলি ক'লে এবাৰ যিটো উৎসাহ দেখা পোৱা গৈছে কোভিডকালীন পৰিস্থিতিৰ পিছত দুটা বছৰৰ পাছত এবাৰ সকলোৱে অতি উলহ-মালহেৰে দুৰ্গোৎসৱ উদযাপনৰ বাবে ওলাই আহিছে আৰু সকলোফালে এক উৎসাহজনক পৰিবেশ দেখা পোৱা গৈছে আৰু মই দেখা বিচাৰিছো এই মুহূৰ্তত গণেশগুৰি বজাৰৰ যি দৃশ্য কাৰণ এবাৰ যেতিয়া কোভিডকালীন ধৰণৰ বাধকতা এতিয়ালৈকে নাই তাৰ বাবে এবাৰ সকলো লোকে জুনে যি ধৰণে পাৰে তেওঁলোকে দুৰ্গোৎসৱ উদযাপনৰ বাবে তেওঁলোক ওলাই আহিছে আৰু বিশেষকৈ বজাৰসমূহত যথেষ্ট ভিৰ দেখা পোৱা গৈছে আমি গণেশগুৰিৰ পৰা আমি এই দৃশ্য দেখুৱাইছোঁ আৰু ভিতৰলৈ আমি যাব বিচাৰিম যিহেতুকে বজাৰত আজিও কাপোৰ বা অন্যান্য সামগ্ৰী ক্ৰয় কৰিবলৈ সকলোৱে ভিৰ কৰিছে আমি কথা পাতিবলৈ চেষ্টা কৰিম কিছু ক'ৰ পৰা আহিছা এখন খুব সুন্দৰ সুন্দৰ বিশেষকৈ যুৱতী সকলৰ বাবে তেওঁলোকে হাজিৰ হাজুন কাছুন কৰিবৰ বাবে খুব সুন্দৰ সুন্দৰ বজাৰত এনে ধৰণৰ ইয়াৰিংছ উপলব্ধ হৈছে দুগৰাকী যুৱতী আছে আমি কিছু কথা পাতিব চেষ্টা কৰিম কেনেকুৱা বজাৰ বজাৰ ভাল কৰি আছো অফিচৰ পৰা আহিছিলোঁ এতিয়া অলপ চাওঁ বুলি ঘৰলৈ ঘৰলৈ যাম সেইকাৰণে কাপোৰ লোৱা হৈছে অলপ চলপ ঘৰৰ কাৰণে বজাৰ কৰিছোঁ চাওঁ এতিয়া আৰু কি পাওঁ আৰু যিহেতু পূজা বুলি ক'লে কাপোৰৰ লগত মেচিং কৰি ইয়াৰিংছ বা এইবোৰ ল'ব মই কাপোৰৰ লগত মেচ কৰি কৰিয়ে ইয়াৰিংছ বিচাৰি আছিলোঁ সেইকাৰণে বিচাৰি আছিলোঁ কেনেকুৱা কালেকশ্যনবোৰ ভাল লাগিছিল ভালেই লাগিছে চাই আছোঁ পূজাৰ শুভেচ্ছা জনাইছোঁ দেই ভালে পূজাৰ বজাৰ কাপোৰ চোৱা লোৱা হ'ল আৰু যামহে আজি আৰু ইয়াৰিংছবোৰ কেনেকুৱা লাগিছে কালেকশ্যন ভাল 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 মই কিছু দেখাবলৈ চেষ্টা কৰিম যিহেতু প্ৰভাস সিং আছে তেওঁ দেখুৱাব খুব সুন্দৰ সুন্দৰ এবাৰ এনেধৰণৰ ঝুমকা ডিজাইনৰ ইয়াৰিংছ বজাৰত উপলব্ধ হৈছে আৰু বিশেষকৈ মহিলা বা যুৱতীসকলে তেওঁলোকে শাড়ী বা চাদৰ মেখেলাৰ লগত মেচ কৰি পেলাই ৰং কালাৰ মেচ কৰি তেওঁলোকে বিভিন্ন ধৰণৰ ইয়াৰিংছ বজাৰত উপলব্ধ হৈছে এইসমূহ বিশেষকৈ পূজাৰ বতৰত সকলোৱে সাজোন কাচোন কৰি ভাল পায় বিশেষকৈ মহিলা যুৱতীসকলে তেওঁলোকে নিজৰ পচন্দৰ মতে এই ধৰণে ইয়াৰিংছ বা অন্যান্য ডিঙিত পিন্ধা এনেধৰণৰ সামগ্ৰীসমূহ তেওঁলোকে বজাৰ কৰিছে আমি বজাৰত দেখা পাইছোঁ কথা পাতিম এবাৰ এবাৰ কেনেকুৱা ধৰণৰ চব ঝুমকা ডিজাইন আহিছে ঝুমকা আহিছে আপোনাৰ বেলেগ বেলেগ আহিছে এনেকুৱা টাইপ আহিছে চব বেলেগ বেলেগ টাইপ যাৰ যেনেকুৱা চয়েছ মানে বেছি বস্তুটো আপোনাৰ এনেকুৱাটো বেছি চলি আছে যেনে এইটো কম তিৰুপতিৰ হয় এইটোতো বেছি চলি আছে কালাৰ মেচিং কৰি বহুত আহিছে যেনে স্কাই ব্লু হয় ব্লেক যাৰ যাৰ যিটো লাগে চয়েছৰ তাৰপিছত এইটো বস্তু আহিছে দুনিয়া যি বছৰৰ স্পেচিয়েল পূজা স্পেচিয়েল এইটো এনেধৰণৰ প্ৰিয়ংকা এনেধৰণৰ খুব সুন্দৰ সুন্দৰ এইবাৰ ইয়াৰিংছ বিশেষকৈ যুৱতী মহিলাসকলে তেওঁলোকে আকৰ্ষিত হ'ব বজাৰত পূজাৰ বজাৰত এনেধৰণৰ এতিয়া সামগ্ৰী উপলব্ধ হৈছে আৰু গণেশগুৰিত আমি দেখা পাইছোঁ ভিৰ যথেষ্ট হৈছে বজাৰ কৰিবলৈ আহিছে যুৱতী মহিলাসকলে আহিছে বাইদেউ ক'ৰ পৰা আহিছে নেতাপাৰা পৰা হয় কি লৈছে কাণফুল চাব আহিছোঁ কাণফুলি কাপোৰৰ লগত মিলাই কাণফুলি ভালেই লাগিছে পূজাৰ কাপোৰ লৈছে পূজাৰ লৈছোঁ কাপোৰ অলপ চলপ
এবাৰ মানে যোৱা বছৰ কোভিডৰ কাৰণে পৰা নাই যে মানুহ এবাৰ মানে যথেষ্ট মানুহ আগ্ৰহী আৰু দুৰ্গা পূজাৰ কাৰণে বজাৰৰ দৃশ্য মৌচুমী আমাক দেখুৱাই আছে আৰু কামৰ লগে লগে নিশ্চয় মৌচুমীও বজাৰ কৰিবলৈ মন গৈছে ধন্যবাদ জনাইছো মৌচুমী এই মুহূৰ্তত এয়া আছিলে গণেশগুৰিৰ পৰা ইতিমধ্যে পূজা বজাৰ আগৰ দৰে উৎসাহ দিবনা নাই যদিও এনেদৰে পূজাৰ বাবে প্ৰস্তুতি চলাইছে সকলোৱে বজাৰ কৰিছে সকলোৱে এয়া আছিলে গণেশগুৰিৰ পৰা গণেশগুৰি দৃশ্য ধন্যবাদ জনাইছো মৌচুমী আমি বিভিন্ন ঠাইৰ পৰিৱেশ দেখুৱাই আছো এবাৰ আমি লক্ষীমপুৰলৈ যাব বিচাৰিছোঁ আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক সঞ্জীৱ লহানৰ সৈতে সঞ্জীৱ আপোনাৰ ওচৰলৈ আহিছোঁ আৰু আপোনাৰ জৰিয়তে আমি পূজা পৰিৱেশ চাবলৈ বিচাৰিছোঁ নিশ্চিতভাৱে প্ৰিয়ংকা এক কথাত ক'বলৈ গ'লে যে যিসমূহ পূজা আয়োজক আছে দুৰ্গা পূজা আয়োজক আছে তেওঁলোকৰ পূজা মণ্ডপসমূহত ব্যস্ত আছে আৰু মই বৰ্তমান দেখুৱাবলৈ উপস্থিত হৈছোঁ বজাৰত যিহেতু দুৰ্গা পূজা বুলি ক'লে এযোৰ নতুন কাপোৰ পিন্ধি পূজা চাবলৈ অহা এটা যি পৰম্পৰা আছে সকলোৰে মাজত সেই পৰিৱেশ মই দেখুৱাবলৈ বৰ্তমান যত্ন কৰিম মই এখন বজাৰত আছোঁ যথেষ্ট গ্ৰাহকৰ ভিৰ বজাৰত যদিও বা মূল্যবৃদ্ধি হৈছে তথাপিতো কিন্তু গ্ৰাহকৰ যি উৎসাহ সেয়া কমা পৰিলক্ষিত হোৱা নাই মই বজাৰখনৰ ভিতৰতে যাম আৰু যিসকল গ্ৰাহক আছে বা বিক্ৰেতা আছে তেওঁলোকৰ লগতো কথা পতাৰ যত্ন কৰিম বাইদেউ বজাৰ কৰিছে ন কৰিছো বজাৰ কি কি কাপোৰ কি কি কিনিছে কাপোৰ কিনিছো ছোৱালী বাচ্চাৰ কাৰণে কিনিছো নিজৰ কাৰণেও বিচাৰিছো পোৱা নাই নতুন কাপোৰটো ল'ব লাগিব পূজাত নহয় জানো ল'ব লাগিব সকলে নতুন বুলি পূজা চাবলৈ লওঁ আৰু পিন্ধি আঁতৰ লগত যোৱা প্ৰগ্ৰেম আছে নেকি বাধ্যতামূলক নহয় কি কব কেনেকুৱা লাগিছে বা পূজাৰ কাপোৰ কিনিলে নে নাই পূজাৰ কাপোৰ মই যদিও কিনিব লৈছো এতিয়া অলপ চলপ কিনি আছো এইবাৰ এটা ভাল লাগিছে যে ধৰক এইবাৰ মাস্ক মুক্ত হব ইজনে সিজনৰ মুখখন দেখা পাম কোনে কি হেৰি হৈছে যোৱা দুটা বছৰতো আমি মানুহৰ মুখখনেই ভালকৈ চিনি নাপাওঁ আচলতে কোন সেইটো আছিল বজাৰ কৰিছে এয়া আছিলে লক্ষীমপুৰৰ বজাৰৰ দৃশ্য ধন্যবাদ জনাইছো সঞ্জীৱ এই মুহূৰ্তত আজিৰে পৰা বৰ্ষাপাৰাত আৰম্ভ হৈছে টি টুৱেণ্টিৰ অনুশীলন দিনৰ 1 বজাৰ পৰা বিয়লি 4 বজালৈ অনুশীলন চলালে টীম ইণ্ডিয়াই খন্তেক পিছতে অনুশীলনত নামিব দক্ষিণ আফ্ৰিকাৰ দলটোৱে ইতিমধ্যে বৰ্ষাপাৰা ষ্টেডিয়ামত উপস্থিত হৈছে দক্ষিণ আফ্ৰিকাৰ দলটো সন্ধিয়া 5 বজাৰ পৰা নিশা 8 বজালৈ দক্ষিণ আফ্ৰিকা চলাব অনুশীলন উল্লেখ্য যে দেওবাৰে বৰ্ষাপাৰাত অনুষ্ঠিত হ'ব ভাৰত দক্ষিণ আফ্ৰিকাৰ মাজত হাই ভল্টেজ মেচ অনুশীলন আৰম্ভ হৈ গৈছে দিনৰ 1 বজাৰ পৰা বিয়লি 4 বজালৈ অনুশীলন চলালে টীম ইণ্ডিয়াই আৰু কিছু সময় পিছতে অনুশীলনত নামিব দক্ষিণ আফ্ৰিকাৰ দলটো আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ ওচৰলৈ বিপুল বৰ্মন আপোনাৰ ওচৰলৈ আহিছোঁ ইতিমধ্যে অনুশীলন আৰম্ভ হৈছে আৰু হাই ভল্টেজ খেলখন আৰম্ভ হ'ব তাৰ বাবে অনুশীলন আৰম্ভ হৈছে আৰু কিছু সময় পিছতে অনুশীলন আৰম্ভ হ'ব 8 বজালৈ 5 বজাৰ পৰা 8 বজালৈ দক্ষিণ আফ্ৰিকা চলাব অনুশীলন প্ৰিয়ংকা আপুনি ঠিকেই কৈছে যে টীম ইণ্ডিয়াই প্ৰথমতে অনুশীলন চলালে আৰু এতিয়া আলহী দলটো দক্ষিণ আফ্ৰিকা তেওঁলোকে বৰ্ষাপাৰা ষ্টেডিয়ামত পদাৰ্পণ কৰিছে আৰু নিজৰ কিট পিন্ধি তেওঁলোকে প্ৰথমতে ফিল্ডলৈ তেওঁলোকে ফুটবল খেলিব আৰু তাৰ পৰা ফুটবল অনুশীলন কৰা সমান্তৰালকৈ তেওঁলোকৰ প্লেয়াৰসমূহে বেটিং প্ৰেক্টিছ কৰিব বলিং প্ৰেক্টিছ কৰিব আৰু আমাৰ যিসকল ট্ৰেইনাৰ আছে অসম ক্ৰিকেট সন্থাৰ তেওঁলোকেও বলিং কৰাৰ সুবিধা লাভ কৰিব আৰু ইতিমধ্যে এই যিখন খেল এই খেলখনৰ ক্ষেত্ৰত আজি পুৱাৰে পৰা আমি যি প্ৰেক্টিছৰ ক্ষেত্ৰত আমাৰ লাইভ টেলিকাষ্টত আমি দেখুৱাই আহিছোঁ আমাৰ ছিনিয়ৰ কেমেৰা পাৰ্চন অঞ্জন ডেকা আৰু মই আৰু এই ক্ষেত্ৰতে আমাৰ লগত বিশ্বও উপস্থিত আছে গতিকে আমি এই মুহূৰ্তত এই বৰ্ষাপাৰা ষ্টেডিয়ামৰ এই পৰিৱেশ আমি দেখুৱাইছোঁ যে কিছু সময় আগতে টীম ইণ্ডিয়া ইয়াৰ পৰা ওলাই গ'ল আৰু এতিয়া আমি গেটৰ বাহিৰৰ এই সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ ক্ৰীড়াপ্ৰেমীসকলে তেওঁলোকৰ যি নয়নৰ মণি নিজৰ আপোন খেলুৱৈজনৰ ওচৰৰ পৰা এবাৰ চোৱাৰ বাবে এইধৰণে হেতা অপৰা কৰিছিলে আচলতে বাছ দুখন যেতিয়া আহি ষ্টেডিয়ামত প্ৰৱেশ কৰিছিলে যথেষ্ট সংখ্যক তেতিয়া ক্ৰীড়াপ্ৰেমী ক্ৰিকেটপ্ৰেমী আছিলে আৰু এইখন গুৱাহাটীত বা অসমত সামগ্ৰিকভাৱে এখন 19 নম্বৰ খেল অনুষ্ঠিত হ'বলৈ গৈ আছে আৰু আচলতে আমি 21খন পাইছিলোঁ কিন্তু ইয়াৰ আগতে 2খন খেল বেয়া হৈ গৈছে এখন ভাৰত আৰু ইংলেণ্ডৰ মাজত নেহৰু ষ্টেডিয়ামত পৰিত্যক্ত হৈছিলে আৰু এই বৰ্ষাপাৰাতে ভাৰত আৰু শ্ৰীলংকাৰ টি টুৱেণ্টি খেলখন বৰষুণৰ কাৰণে পৰিত্যক্ত হৈছিলে গতিকে 2খন মেচ নহ'ল আৰু এইখন 19 নম্বৰ মেচ গতিকে এই ক্ষেত্ৰতে যদি ক'ব লাগে ভাৰতে শ্ৰীলংকাৰ বিৰুদ্ধে নেহৰু ষ্টেডিয়ামত ৰবীন সিঙে তেতিয়া মেন অফ দ্য মেচ পাইছিলে 5টাকৈ উইকেট লাভ কৰিছিলে আৰু আমাৰ ভাৰতবৰ্ষৰে দিনেশ মংগিয়াই তেতিয়া জিম্বাবুৱেৰ বিৰুদ্ধে 2002 চনত গুৱাহাটী নেহৰু ষ্টেডিয়ামত 159
অভিযান কৰিছিল অপৰাজিত হৈ আছিল গতিকে সেই অভিলেখ এতিয়াও ভংগ কৰিব পৰা নাই বিশ বছৰ ধৰি সেই অভিলেখ গুৱাহাটীত আছে গতিকে যোৱাবাৰ যেতিয়া ইণ্ডিয়া অষ্ট্ৰেলিয়া ইয়াত খেল হৈছিলে এই বৰ্ষাপাৰা ষ্টেডিয়ামত তেতিয়া ইণ্ডিয়া ৱেষ্ট ইণ্ডিজৰ লগতো খেল হৈছিলে ইয়াতে তেতিয়া ৱেষ্ট ইণ্ডিজৰ বিৰুদ্ধে কিন্তু বিৰাট কোহলিয়ে 150 ৰাণৰ ইনিংছ খেলিছিলে আৰু 158 ৰাণৰ ইনিংছ খেলিছিলে ৰোহিত শৰ্মাই কিন্তু তথাপিও কিন্তু দিনেশ মুংগিয়াৰ সেই ৰেকৰ্ড ভংগ কৰিব পৰা নাই গতিকে অহা কাইলৈ ইয়াত আকৌ এবাৰ অনুশীলন চলাব নৈশ আলোকৰ পোহৰত দুয়োটা দলে তাৰপিছত পৰহি দিনাখন বিয়লি 7 বজাৰ পৰা যি T20 খেল অনুষ্ঠিত হ'ব এই বৰ্ষাপাৰাৰ ষ্টেডিয়ামখনত গতিকে ইয়াৰ আগতে নেহৰু ষ্টেডিয়ামতে যথেষ্টখিনি মেটছ হৈছিলে আমি যদি তাৰকা খেলুৱৈ গুৱাহাটীলৈ কোন কোন আহিছিলে মই কেৱল বৰ্ষাপাৰা কথা নকৈ গুৱাহাটীৰ কথা কওঁ তেতিয়াহ'লে নাম ল'ব লাগিব সুনীল গাভাস্কাৰ ডেছমন হেন্স ভিভিয়ান ৰিচাৰ্ডছ কাৰ্ল হুপাৰ বা শচীন তেণ্ডুলকাৰ এনেধৰণৰ খেলুৱৈসকল আৰু ইয়াত কাৰ্ল হুপাৰে 111 ৰাণ কৰিছিলে নেহৰু ষ্টেডিয়ামতে শচীন তেণ্ডুলকাৰে চেঞ্চুৰী কৰিব পৰা নাছিলে ব্ৰায়ন লাৰাই খেলিছিলে পাকিস্তানৰ টীম আহিছিলে ছয় বাখতাৰ আহিছিলে কিন্তু আজি বৰ্ষাপাৰাত এতিয়ালৈকে অষ্ট্ৰেলিয়াই খেলিছে আমি অষ্ট্ৰেলিয়াৰ হাতত হাৰিছিলোঁ আৰু তাৰপিছত ইয়াতে যি ৱেষ্ট ইণ্ডিজৰ বিৰুদ্ধে আমি ইণ্ডিয়া টীম জয় হৈছিলোঁ আৰু লাষ্টখন খেল আপোনাৰ শ্ৰীলংকাৰ লগত নহ'ল গতিকে এইখন চতুৰ্থ খেল বৰ্ষাপাৰাত এখন পৰিত্যক্ত হৈছে দুখন খেল হৈ গৈছে সুচাৰুৰূপে গতিকে ইয়াৰ কাৰণে যুদ্ধকালীন প্ৰস্তুতি দেওবাৰে হাই ভল্টেজ খেলখন অনুষ্ঠিত হ'ব আৰু এতিয়া দেখিবলৈ পোৱা গৈছে এফালে পূজাৰ আনন্দ এফালে টি টুৱেণ্টি খেলৰ অনুশীলন আৰু দেওবাৰে খেল অনুষ্ঠিত হ'ব গতিকে তথাপিতো কিন্তু দেখিবলৈ পোৱা গৈছে আপুনি যিদৰে বৰ্ণনা কৰিছে ক্ৰীড়াপ্ৰেমীসকলে হেতাৰ ওপৰা লগাইছে তেওঁৰ অনুৰাগীসকলে খেলুৱৈসকলক এবাৰ ওচৰৰ পৰা চাবৰ কাৰণে মুঠতে ক'ব লাগিব যে খেল আৰু পূজাৰ লগে লগে কিন্তু ক্ৰীড়াপ্ৰেমীসকলৰ মাজতো ব্যাপক উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গৈছে হয় দাদা আপুনি অনুশীলন চাবলৈ আহিলে টিকট কাটিছে নাই টিকট কাটিছোঁ দেওবাৰ চাম মই ফেমিলিও চাম হে প্ৰথমতো আই লাভ মাই ইণ্ডিয়া আই লাভ ইণ্ডিয়া টীম হে আশা কৰো ইণ্ডিয়া টীম ইয়াৰ পৰা জয়লাভ কৰক পৰহি খেলটো যিটো হ'ব এইটো ইণ্ডিয়া টীম জয়লাভ কৰিব আৰু মই ইণ্ডিয়া টীমক মই বাহিৰৰ পৰা মই পাছত মই চালোঁ বহুত ভাল লাগিছে আৰু আশা কৰোঁ নেক্সট টাইম ইণ্ডিয়া টীম এই বৰ্ষাপাৰা ষ্টেডিয়ামত আহক আকৌ খেলক ইয়াৰ পৰা জয়লাভ কৰি ইয়াৰ পৰা ট্ৰফি লৈ ইয়াৰ পৰা জয়লাভ কৰি ইয়াৰ পৰা গুচি যাওক হয় সকলোৱে আশা কৰিছে যে বিশ্বকাপৰ প্ৰাক মুহূৰ্তত কাৰণ টি টুৱেণ্টি এতিয়া বিশ্বকাপ আছে অষ্ট্ৰেলিয়াত গতিকে তাৰ প্ৰাক মুহূৰ্তত এতিয়া টীম ইণ্ডিয়াই যাতে ভাল ধৰণে খেলিব পাৰে অৱশ্যে দুখৰ কথা যে হাৰ্দিক পাণ্ডিয়া তেওঁ বিশ্ৰামত আছে লগতে জসমিত বুমৰা তেওঁ খেলিব নোৱাৰে গতিকে আমাৰ হাৰ্দিক পাণ্ডিয়া খুব ভাল খেলুৱৈ আছিল তথাপিও সূৰ্যকুমাৰ যাদৱে খুব ভাল পাৰফৰ্মেঞ্চ দি আছে আৰু বিৰাট কোহলিয়ে বিপুল বৰণ ধন্যবাদ জনাইছোঁ আৰু এইদৰে আমি বৰ্ষাপাৰাৰ পৰা পোনপটীয়া সম্প্ৰচাৰ দেখালোঁ ইতিমধ্যে অনুৰাগৰ মাজত উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গৈছে ওচৰৰ পৰা তেওঁৰ প্ৰিয় খেলুৱৈগৰাকীক এবাৰ চাবলৈ এনেদৰে ভিৰ কৰা পৰিলক্ষিত হৈছে ধন্যবাদ জনাইছোঁ বিপুল আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ নমস্কাৰ।